নমস্কাৰ শ্ৰোতা দৰ্শকসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। জনজীৱন উৎসৱ পাৰ্বণ অবিহনে নিৰস, প্ৰাণোচ্ছলতাবিহীন হয়। পৃথিৱীৰ বিভিন্ন সমাজত সময়ে সময়ে ঋতু বিশেষে বিভিন্ন উৎসৱ উদযাপিত হয়। অসমীয়া জীৱন চিন্তাত, অসমীয়া জীৱন চৰ্চাত মাঘ মাহ বা ভোগালী বিহুৰ এটা বিশেষ তাৎপৰ্য আছে। ই আমাৰ বিশ্বাস, পৰম্পৰা, ভোগ, উৎসৱ, আনন্দ ইত্যাদি বিভিন্ন দিশ এই ভোগালী বিহুৰ লগত জড়িত। আৰু আজি আমাৰ বিষয় হৈছে ভোগালীৰ ভোগ, বিশ্বাস আৰু পৰম্পৰা। এই বিশেষ আলোচনালীটোলৈ আমি আমন্ত্ৰণ জনাই আনিছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ অধ্যাপক ডক্টৰ উপেন ৰাভা হাকাচাম ডাঙৰীয়া। নমস্কাৰ ছাৰ। আৰু আমাৰ দ্বিতীয়গৰাকী আলোচক, যাক আমি আজি বিশেষভাৱে আমন্ত্ৰণ কৰি আনিছোঁ, তেখেত হৈছে জনসাহিত্য আৰু জনগীত মাতৰ অধ্যেতা, চৰ্চাকাৰী, লেখিকা তৰা গগৈ কাকতি বাইদেউ। বাইদেউ নমস্কাৰ। নমস্কাৰ। আজিৰ এই বিশেষ অনুষ্ঠানটোলৈ আপোনালোক দুয়োগৰাকীকে আমি স্বাগতম জনাইছোঁ। এতিয়া অনুষ্ঠানৰ আৰম্ভণিতে, আলোচনাটিৰ আৰম্ভণিতে মই তেখেত ৰাভা ছাৰক মই ভোগালীৰ ভোগ, বিশ্বাস আৰু পৰম্পৰা এই শব্দকেইটাই আমাৰ মনলৈনো কেনেকুৱা ধৰণৰ ভাৱনা আনে, আমাৰ অসমীয়া, বৃহত্তৰ অসমীয়া জাতীয় জীৱনত এই ভোগালী অৰ্থাৎ মাঘ মাহৰ বিশেষ তাৎপৰ্য আছে। গতিকে ছাৰৰ পৰাই মই জানোচোন, নামনি অসম আৰু বিশেষভাৱে আমাৰ যিখিনি জনগোষ্ঠীয় ভাই ভনীসকল আছে, তেখেতসকলৰ জীৱন চিন্তাত এই ভোগালীৰ ভোগ, বিশ্বাস আৰু পৰম্পৰাইনো কেনেভাৱে তেওঁলোকক আত্মিকভাৱেই হওক বা বাহ্যিকভাৱেই হওক তেওঁলোকক কেনেকৈ উদ্বেলিত কৰি আনিছে, অকণমান ছাৰ কওকচোন। যিসকল জনগোষ্ঠীয়ে কৃষি, বিশেষকৈ ধান খেতি, শালি খেতি বা পানী খেতি কৰি আহিছে, আচলতে সেইবিলাক জনগোষ্ঠীৰ মাজতেই কৃষিৰ লগত জড়িত, বিশেষকৈ খেতি চপোৱা উৎসৱ যি নামেই নহওক কিয় মাঘ মাহত অনুষ্ঠিত হয় কাৰণে আমি মাঘ বিহু কৈছোঁ। আৰু কিছুমান জনগোষ্ঠীয়ে মাঘীয় বিচু বুলিও কৈছে দেউৰীয়ে, আৰু ডিমাছাসকলেও মাঘ মাহৰ লগত জড়িত আছে কাৰণে, সংক্ৰান্তিৰ লগত জড়িত আছে কাৰণে কিছুমান জনগোষ্ঠীয়ে সংক্ৰান্তি বুলিও কৈছে, পুহ আৰু মাঘৰ সংক্ৰান্তি অনুষ্ঠিত হয় কাৰণে, আৰু পুহ মাহত অনুষ্ঠিত হয় কাৰণে গোৱালপৰীয়া, বিশেষকৈ হাজংসকলেও পুচুৰা বা পুচুনা বুলি কয়, আৰু মৈমনচিঙীয়া বা উভিভাষী সম্প্ৰদায়ৰ মুছলমানসকলেও পুচুৰা বুলি কয়। গতিকে পুহ মাহ আৰু মাঘ মাহৰ দমোজাত, দোমাহীত অনুষ্ঠিত হয় কাৰণে ইয়াক বেছিভাগ কামৰূপ অঞ্চলৰ আৰু বড়ো আৰু ৰাভা আদি জনগোষ্ঠীয়ে দোমাহী, আনকি তিৱা, এই ভৈয়ামৰ জনগোষ্ঠী, ভৈয়ামৰ তিৱাসকলে দোমাহী পে বুলি কয় বহাগ বিহুক, এইটো দোমাহী বুলি কয়, আৰু ৰাভাসকলে দোমাচি, বড়োসকলে দোমাচি এনেধৰণৰ কয়। গতিকে দুই মাহৰ সমাহাৰ আৰু মাঘ আৰু ফাগুনৰ অনুষ্ঠিত হয় আৰু শালি খেতিৰ লগত জড়িত। জনগোষ্ঠীয় লোকসকলে আগতে ঝুম খেতি কৰিছিলে, বৰ্তমানেও ঝুম খেতি কৰে, সেইকাৰণে পৰ্বতীয়া বা পাহাৰীয়া জনগোষ্ঠীৰ মাজত মাঘ বিহুৰ বিশেষ প্ৰাধান্য নাই বা ঠিক মানে মাঘ বিহুৰ সমতুল্য উৎসৱ পোনপটীয়াকৈ নাই। গতিকে ভৈয়ামৰ জনগোষ্ঠীসকলে বিশেষকৈ ইয়াৰ লগত কৃষি অন্যতম এটা মানে কৃষি কাৰ্যৰ কাৰণে প্ৰয়োজনীয় আমাৰ যিটো সম্পদ, গো সম্পদ, গো গাই, গতিকে গো গাইক পূজা কৰি বা গো গাইক মান ধৰি সাধাৰণতে নামনি অসমত এই পূজাৰ প্ৰস্তুতি চলে। তাৰপিছত লাগিব মেজিঘৰ, আৰু মেজিঘৰৰ লগত আন এটা সৰ্বভাৰতীয় এটা বিশ্বাস জড়িত হৈ আছে,
মকর সংক্রান্তির দিনাখন পিতামহ ভীষ্ময় শেষ নিশ্বাস ত্যাগ করেছিল, যাক নাকি আমি দক্ষিণায়ন শেষ আর উত্তরায়ণের আরম্ভ। গতি সেই আমার বেশিরভাগ জনগোষ্ঠী বিশেষ সোণাল কছারি রাভা আর ডিমাসা সকলে পনপটিয়াক ভীষ্মর সীতা প্রতীক হিসাবে মেজিট লওয়া হয় আর সেই মেজিট জ্বলাই তেনেক কিছু রীতি নীতি পালন করা হয়। এটা বাইদেউ আমি এই আমি মানে উজনি নামনিটো আমি ভৌগোলিকভাবে আমি মানে এটা আমি ধরে লোক এটা ভাগ করে লৈছো। এতিয়া উজনি অসমৰ বিভিন্ন জনগোষ্ঠীও আছে আর ধর আহোম সম্প্রদায়কে ধরে অন্য যিখিনি অসমীয়া যিসকল মানে তাত ব্যক্তিসকল আছে তাহানিরে পৰা যিসকলে বসতি স্থাপন করে আছে তেখেতসকলৰ মাজত এই ভোগালী বিহুর তাৎপর্যটা কেনেকুৱা বা তার যদি যিখিনি আস্থা নিষ্ঠা পরম্পরা সেই বিষয়ে অকন বাইদেউ কওকচোন। ভোগালী বিহু উজনি অসমত গাঁৱে গাঁৱে অতি উলহ মালহেৰে উদযাপন করে। বিহু বলে কলে গাঁৱৰ মানুহৰ গাত হাতখন আটখন হিয়া আনন্দরে ভৰি থাকে। আনকি আঘোণত ধান দোৱা দিনৰ পৰাই মাঘ বিহুলে বাট চাই থাকে। ধান দাই থাকোঁতে দাৱনীয়ে ভাবে এইবার বিহুলে আমি কি জলপান খুন্দিম, কি কি সান্দহ, কি কি ধানৰ সান্দহ খুন্দিম, কি কি ধানৰ চিৰা খুন্দিম, সান্দহ কাৰ লগত খুন্দিম, চিৰা কাৰ লগত খুন্দিম, তাৰপিছত আকৌ ঘৰ দুৱাৰ পৰিষ্কাৰ কৰা, কাপোৰ কানি কোনদিনা ধুম। সাধাৰণতে গাঁওবিলাক নৈ বিল পুখুৰীৰ ওচৰতে অতীজৰ পৰাই মানে গঢ়ি উঠিছে। কৃষি সংস্কৃতি মূলতঃ যিহেতু গতিকে নদীকেন্দ্রিক গতিকে নৈত গা ধুবলৈ যাওঁতে কাপোৰ কানি ধোৱা, বিহু বুলি কাপোৰ ধোৱা এটা মানে বেলেগ আনন্দ, এটা বেলেগ আনন্দ, বেলেগ আনন্দ। গাঁৱৰ জীয়ৰী বোৱাৰী আইতাসকলে সকলোৱে নদীলৈ ধুপলিয়াই কাপোৰ ধুবলৈ। তাৰপিছত আকৌ বিহু বুলি আঘোণ মাহৰ পৰাই বৰা ধান মাৰিব, জহা ধান মাৰিব, তেনেকৈ বিভিন্ন আৰু মৰণা মাৰিব, নিজে ভৰিয়ে হ'লেও মাৰিব, মৰণা ধান বাও দিব, তাৰপিছত চিৰা খুন্দিবলৈ ধান ডাঙৰ টৌ বা ডাঙৰ লুহিয়াত ধান তিয়াব, আকৌ ধৰক হুৰুম খুন্দিবলৈ যা যোগাৰ কৰিব। তেনেকৈ মানে প্ৰতিগৰাকী গাঁৱৰ মহিলাৰ মনত, জীয়ৰী বোৱাৰী বা আমাৰ খুৰীদেউহঁতৰ মনত, আপাদেউহঁতৰ মনত দেখিছিলোঁ এটা মানে বৰ আনন্দৰ ভাৱ আৰু বিহু বুলি, বিহু আহিছে বুলি গাত তত নেপায় তেওঁলোকে। গতিকে বিশেষকৈ জা জলপানবোৰ এসপ্তাহ দহ দিনমানৰ আগতেই খুন্দিবলৈ আৰম্ভ কৰে আৰু অকলে নুখুন্দে, তেওঁলোকে ইঘৰ সিঘৰ লগ লাগি দুজনী তিনিজনী গাভৰু লগ লাগি ঢেঁকীশালত জা জলপান খুন্দে। চিৰা খুন্দা কথাই মই ক'ব বিচাৰিছোঁ। চিৰা মালভোগ ধানৰ খুন্দিব, ৰঙা মালভোগ, বগা মালভোগ, তাৰপিছত বৰবৰা, সৰাপোৱা, তেনেকৈ মানে বিভিন্ন প্ৰজাতিৰ তিলবৰা, বকুলবৰা ধানৰ চিৰা খুন্দিব। আৰু চিৰা খুন্দোতে দুয়োজনীৰ যুটীয়াভাৱে যেতিয়া খুন্দে নহয়, ঢেঁকীশাল মানে কথাই বতৰাই মানে আৰু ঢেঁকীৰ গুমগুমনি এটা এক বেলেগ পৰিৱেশ সৃষ্টি হয়। আৰু কি কয়, মাহৰ ঠাণ্ডা কৰবাতে কৰবাতে পলায়, ঠাণ্ডা নাথাকে আৰু, কথাৰ গুমগুমনি, ঢেঁকীৰ গুমগুমনি, তাৰপিছত চিৰাও বৰ ধুনীয়া হয়। তেতেলি পতিয়া ছটা ছটা চিৰা হ'ব, এহাতে ভাজিব ইয়না সিয়নাকে, এখন হাতে উখনিয়াব। ঢেঁকীশাল মানে ঢেঁকীৰ চিৰা মানে চিৰাৰ ঢেঁকী গিৰগিৰকৈ দিব লাগিব, তেতিয়াহে ধান ছিগিব। গতিকে বাইদেউ এইডোখৰতে মই কথা এটা সুধিব বিচাৰিছোঁ, তাৰমানে এই চিৰা যে আপোনাৰ একেবাৰে মানে আপোনাৰ তেতেলি পতিয়া হেৰি, তাৰমানে কিমান মিহি হ'ব লাগিব, কিমান সুন্দৰ নভঙা, গতিকে তাত এই যিটো এটা নিৰ্দিষ্ট এটা বোধ হয় প্ৰক্ৰিয়া আছে, যিটো আপোনাৰ যিটো মানে এই যিটো ঢেঁকী দিয়াৰ যিটো আপুনি পদ্ধতিৰ কথা ক'লে, হয়তো নিৰ্দিষ্ট এটা গতিৰে হয়তো ঢেঁকীটো দিব লাগিব, ভৰিটো এটা নিৰ্দিষ্ট খোলাত চিৰাটো ভাজোতেও যথেষ্ট। মই তেতিয়াহ'লে ধান তিয় ক'ব বিচাৰিছোঁ, মানে এটা এটা সম্পূৰ্ণ ধৰি লওক, যদিও তেওঁলোকে গঞা ৰাইজ, তেওঁলোকে ধৰি লওক আধুনিক শিক্ষাৰে শিক্ষিত নহ'ব, চিৰা খুন্দোতে চিৰা ধান যিহেতু আঘোণ মাহত ধানবোৰ অলপ কোমল হৈ থাকে, ন ধানৰ গোন্ধ এটা থাকে ধানবিলাকত, আৰু চিৰা সেই প্ৰথম আঘোণ মাহত ধান্দা শেষ হয়হে, গতিকে ধানটো একেবাৰে কোমল হৈ থকাৰ কাৰণে বেছিদিন তিয়াব নালাগে চিৰা ধান। ধানৰ বাকলি চাই বৰা ধানটো এদিন তিয়ালে হয়,
তাৰ পিছত এনে বৰা ধানটো অলপ কোমল হৈ থাকে মালভোগ ধান দুদিন খুব আৰু ৰাতি যদি তিয়ালো এনিশা দুনিশা পিছদিনা আমি খুন্দিবই লাগিব বেছি তিয়ালে ধানটো বেয়া হৈ যাব আৰু একেবাৰে নিতিয়াকৈ আমি খুন্দিব পাৰোঁ সেইটো ধান ভপাই ল'ব লাগে ভপাই অলপ কোমল কৰি ল'ব লাগে ভপাই মানে আপোনাৰ সেই ডাঙৰ টৌ পিতলৰ টৌ বা মখা এনেকুৱা ডাঙৰ হেৰিয়াত জুই দি ধানটো ফুট এটা তুলি লয় সেইটো তাৰমানে বইল কৰি লয় তাৰমানে আমাৰ যিটো এতিয়া বইলিং কৰা বুলি কওঁ সেইটো অলপ মানে ফুট কৰি অলপ ভপাই লয় সেই শব্দটো মানে ষ্টিম কৰা যিটো আমি বুজো ফুট এটা তুলি ল'ব ভপাই ল'ব আৰু সেইটো নিৰ্দিষ্ট এটা কোমল যিটো কোমলত মানে মানুহ যিগৰাকীয়ে চিৰা খুন্দে আমাৰ খুইদেউ তেওঁলোকে পাককৈ তেয়াত কাঠখৰি দিলে ভাল হয় কাঠখৰি দিয়ে কেতিয়াবা খেৰৰ জালি দিও ভপোৱা হয় আমি নিজে সেই কাম কৰিছিলো খেৰৰ জালি মানে বাইদেউ খেৰ পুৰি দিয়ে খেৰ জালি দি আপোনাৰ সেই ধৰি লওক নহয় খেৰৰ এমুঠা লৈ ললো আমি তাৰপিছত অলপ অলপকে দি মাৰি এডালে এনেকে জাল দিয়া বুলি কয় খেৰৰ জাল কষ্টকৰ হয় ধৈৰ্যও লাগিব নিশ্চয় সকলো কামতে অকণমান মেহনতি আছে তাৰপিছত ধানটো ভপাই ল'লে নহয় ভপাই নিৰ্দিষ্ট কোমলত আমি ঠাণ্ডা হ'বলৈ দিলোঁ ঠাণ্ডা হোৱাৰ পিছতে আমি চিৰা খুন্দিব পাৰিম যেতিয়া কেৰাহীত মানে আমি বাওঁহাতে ভাজে সোঁহাতে ঢেঁকীত উখনিয়াই থাকিব লাগিব হুলুঙাৰে সেই ধানটো ভাপৰ ঠিক ফুটিব লাগিব এটা দুটা ফুট ধান ভাজোতে আখৈ নিচিনা এটা দুটা শব্দ এটা আখৈ ফুটাৰ নিচিনাকে অলপ শব্দ হলে আৰু অকণমান কেতিয়াবা দাঁতেৰে কামুৰিও চাই কোমল হৈছেনি সেই উমানতে কাঢ়ি লগে লগে ঢেঁকীত দিব ঢেঁকীত দিওঁতে ঢেঁকীৰ এখো বুলি মাত্ৰ বেছি ইয়নাত বেছি নাথাকে এবাটিয়ে দিওঁ আমি এটা এবাটি দি এটা আন্দাজ মতে খুবলিটোত কিমান ধৰিব সেইটো এটা মেইন প্ৰধান কথা ঢেঁকীত গিৰগিৰাই দিব লাগিব প্ৰথমতে গিৰগিৰাই দিয়া হয় তাৰপিছত মানে অকণমান জোৰকৈ দিয়ে ঢেঁকী দিয়া সান্দহৰ ঢেঁকী দিয়া চুবুক চুবুককৈ দিব লাগিব চিৰাৰ ঢেঁকী গিৰগিৰাই দিব লাগিব হুৰুমৰ ঢেঁকীও গিৰগিৰাই দিব লাগিব ধমৰ ধমৰকৈ দিব লাগিব হুৰুমৰ ঢেঁকী গিৰগিৰাই ঢেঁকীটো দিব লাগিব দিলে যেতিয়া বোলে উখনিয়াই থাকিব নহয় হাতখনেও দাঙিব হাতেদি উখনিয়াই থাকিব লাগে নে হাতেৰেও তুলি তুলি সাৱধান হ'ব লাগিব নহ'লে তেওঁলোক মানে দক্ষ এই কামত অতি দক্ষ তেওঁলোকে কথাৰ মহলাও মাৰি থাকে তামোলো হয়তো চুবাই থাকে তামোলো খায় দক্ষ তেওঁলোক আৰু যেতিয়া গোটেইখিনি আনিব চাব যে ধান কিমান আছে আকৌ দি দিব তেতিয়া অলপ লাহে লাহে দিয়ে যাতে চিৰাটো নাভাঙে ঢেঁকী দিয়া গৰাকী প্ৰথমতে অলপ সেইটো দিনতো কৰে ৰাতিও কৰে ইমানে দক্ষ গাঁৱৰ বোৱাৰীহঁত এইবিলাক কাম তেওঁলোকে সাধাৰণ কাম বুলি ভাবে হয় আৰু বাইদেউ এটা কথা যে শুকুৱাই লোৱাৰ কথাটো ক'লে ৰ'দত শুকুৱাই নে এনেই মানে এনেই ঠাণ্ডা কৰি লয় গৰমে গৰমে নকৰে ঠাণ্ডা আৰু এইবিলাক কৰিবলৈ যাওঁতে চাপোজ কিছুমানৰ জীয়ৰী মানে বোৱাৰী এগৰাকীয়ে দুগৰাকী লাগিবই চিৰা খুন্দিবলৈ আৰু চিৰা খুন্দি থাকোঁতে ঢেঁকীশালত ইমান কথা ওলায় হাঁহি ফূৰ্তি আমি যদি যেতিয়া আমি চিৰা খুন্দিছিলোঁ আমাৰ ওচৰৰ খুৰীদেউহঁতে চাবলৈ আহিব তোমালোকে কি কি ধৰণৰ চিৰা খুন্দিছা চিৰাবোৰ ভাল হৈছে নাই সেইটো এটা বহুত ডাঙৰ কথা আৰু নহ'লে আমাৰ লগৰ দুজনী মানুহ আহিব আজি চিৰা খুন্দিছ নেকি তহঁতি তেনেকৈ আমাক ক'বলৈ আহে এইটো এটা ডাঙৰ কথা যে জা জলপান ভাল হোৱাটো আমাৰ কৃতি বুলি ভাবিছিলোঁ এইটো এটা আমাৰ কৃতিত্ব চিৰাটো বেয়া হোৱা চিৰা বা হুৰুম বা জলপান বিহুলৈ বেয়া হোৱাটো আমাৰ কাৰণে লাজৰ কথা তেতিয়া মানে গৃহিণীগৰাকী পাকৈত নাই বাইদেউ এইডোখৰতে কথা এটা সুধিব বিচাৰিছোঁ যে এইটো বিশ্বাস পৰম্পৰা এতিয়া ধৰি লওক আমাৰ পুৰুষসকলৰ ক্ষেত্ৰত সেইটো প্ৰযোজ্য নহয় নাৰীসকলৰ ক্ষেত্ৰত বিভিন্ন কাম কাজত এই ধৰি লওক শুচি হৈ যোৱা আৰু ইত্যাদি ইত্যাদি বহুত কিছুমান নীতি নিয়মৰ কথা আছে যে ধৰি লওক সোঁ ভৰিটো আগবঢ়াবনে বাওঁ ভৰিটো এনেকুৱা ধৰণৰ কিছুমান কথা আছে বা সেৱা কৰি ল'ব বা চাকিয়ে গৈছে এনেকুৱা কিছুমান কিছুমান এখন গ্ৰাম্য সমাজত হয়তো কিছুমান আছে এনেকুৱা কিবা নিয়ম আছে নেকি বাৰু পৰম্পৰা আছে নেকি খুব ধুনীয়াকৈ পৰিষ্কাৰকৈ মুচি কাচি লয় গোবৰ দি বোধহয় লেপি গোবৰ মাটিৰে মচি লয় ঢেঁকীশাল একদম চাফা হৈ থাকে পৰিষ্কাৰ আৰু গা পা ধুই একদম নিৰ নিপানীকে যাব চুলি তুলি ধুনীয়াকে বান্ধি আনকি মানে এটা ভাল ভাৱ মন এটা লৈ যায় অসুখীয়া নাৰীয়ে জলপান নুখুন্দে অসুখী নাৰীয়ে যিটো আমাৰ যিটো আমাৰ যিটো ভকতসকলক খোৱাব মানে একেবাৰে মানে একদম একদম শুদ্ধ হ'ব লাগিব শুদ্ধ মনেৰে শৰীৰ মন দুটা পৰিষ্কাৰ পৰিচ্ছন্ন আৰু ঢেঁকীশালখনে মচি ৰাখে হয়
কেৰাহী চেৰাহী ধুই ভালকৈ ল'ব দিওঁ। বাইদেউ এই ডোখৰতে মই অৱশ্যে কথাটো হৈছে অলপ নাৰীসকলৰ বাবে অকণ অসন্মানজনকো হয় অলপ দুখজনকো হয়, এইটো ধৰি লওক যিসকল বিধৱা নাৰী বা যাৰ ধৰি লওক সন্তান নাই তেওঁলোকক এইবোৰৰ পৰা কিবা কাৰণত সামাজিকভাৱে কিবা অকণমান এইবিলাক মই দেখা নাছিলোঁ। বিধৱা নাৰী বুলি বেলেগে তেওঁলোকক ভাৱ এটা মনত নাথাকে, তাৰমানে কিছুমান বৰং তেওঁলোকক বেছি ভাল পায় এইকাৰণে তেওঁলোকে মাতিলেই কামটো সহায় কৰিবলৈ আগবাঢ়ি আহে, তেওঁলোককো আমি সহায় কৰোঁ। বা আমাৰ দেখিছিলোঁ খুৰীদেউহঁত কোনোবা এগৰাকী যদি বিধৱা আছে তেওঁ যাকে যথেষ্ট মৰম কৰে আৰু তেওঁ কামত সহায় দিয়ে, ক'ৰবালৈ গ'লে তেওঁ লগত লৈ যায়, বেছ মানে ভাল ভাৱ এটা আছে। মই যিমানখিনি জানো আমাৰ মংগোলীয় মূলীয় বা অনা অনা বৈষ্ণৱী ক'ব লাগিব বা ব্ৰাহ্মণ মূলীয় ব্ৰাহ্মণ মানে ব্ৰাহ্মণ্য ধৰ্ম মতে পোনপটীয়াকৈ যিবিলাক নিয়ম নীতি নচলে এইবিলাক উৎসৱ সাধাৰণতে বিয়াৰ ক্ষেত্ৰত অলপ এই বিধৱাই বা অলপ অমংগল ধৰণৰ ভাগ ল'ব নোৱাৰে মাতৃ হ'লেও এনেকুৱা বস্তুটো সাধাৰণতে অন্য উচ্চ উচ্চ বৰ্ণ প্ৰভাৱত পৰি লাহে লাহে আহিছে, কিন্তু এই ধৰণৰ পিঠা পনা প্ৰস্তুত কৰা আমাৰ জনজাতিসকলৰ মাজতো কোনো কি নাই। আৰু এতিয়া মই সাধাৰণতে মই জানো মানে সাধাৰণতে আমাৰ জনজাতীয় লোকৰ মাজত এই এই মৃতকক যি পিণ্ড দিয়া হ'ব সেইটোহে অকণমান অকণমান ঐশ্বৰিক এটা তাৰমানে বিশেষ ধৰণৰ কৰিব লাগে, কিন্তু বাকীখিনিতো সাধাৰণতে তেওঁলোকে মদ ভাত খাই ফূৰ্তি কৰা, গতিকে তাতে গা পা ধুই বোৱাৰীসকলে পিঠা কৰিব লাগিব বা চিৰা কৰিব লাগিব এনেকুৱা মই জনাত বিশেষ নাই জনগোষ্ঠীসকলৰ মাজত। কিন্তু এই পিণ্ড দিয়াৰ কাৰণে যিখিনি প্ৰয়োজন সেইটোত অলপ সুচি শুদ্ধাচাৰে মানি চলে, গতিকে এইটো যিটো লোক উৎসৱ ইয়াতে বোধহয় সকলোৱে ভাগ ল'ব পাৰে আৰু সেইকাৰণে চাগে এনেধৰণৰ কোনো বিশেষ। আৰু বাইদেউ এটা কথা ছাৰ এটা কথা, কিন্তু আমাৰ কিন্তু ভাৰতৰ বেলেগ সমাজৰ কথা ইমান আমি অধ্যয়ন কৰা নাই, কিন্তু অসমীয়া সমাজ মানে বৃহত্তৰ অসমীয়া সমাজত কিন্তু এই বিধৱা নাৰীয়ে হওক বা সন্তান নথকা নাৰী এই এই হেৰিটোৰ ক্ষেত্ৰত বা আমাৰ কিন্তু নাৰীসকলে কিন্তু মানসিক কষ্ট বেছি পাবলগীয়া নাই, আমাৰ সমাজৰ মানুহ উত্তৰ পূৰ্বাঞ্চলৰ এই দিশৰ ফালৰ পৰা একেবাৰে সম্পূৰ্ণ মানে মুক্ত নতুনকৈ আহিছে, সমাজখন বহুত উদাৰ বহুত উদাৰ, সেইকাৰণে ধৰি লওক আমাৰ সেইকাৰণে অসমীয়া সমাজত এটা বিশেষত্ব আছে। আমাৰ মাজত বিধৱা বিবাহৰো প্ৰচলন আছে, আমাৰ গাঁৱত দেখিছিলোঁ বিধৱা বিবাহ মানে হয় পৰম, মই দেখি আমি দেখি আহিছোঁ তাত কোনেও আপত্তি নকৰে বিধৱা নাই নাই এইটো এই এটা কি আছে ধৰক সাধাৰণতে বিধবাই বৰলাই বা অলপ বয়সীয়াল বয়সীয়াল একেবাৰে মানে বয়সৰ বিৰাট পাৰ্থক্য এটা থকা ধৰণৰ নহয়। আৰু আৰু কথাটো হ'ল কি আমি যিহেতু উৎস পাৰ্বণলৈ আহিছো, উৎস পাৰ্বণৰ বিশেষকৈ এইটো আকৌ আহি গৈছে যে পুৰুষ আৰু মহিলাই কিছুমান অনুষ্ঠানত ভাগ ল'ব পৰা আৰু নোৱাৰা। আচলতে মেজি লৈ প্ৰায় জনগোষ্ঠীৰ মাজতে আছিল এটা সময়ত মহিলাই মেজি ঘৰ নিৰ্মাণ কৰা মেজি প্ৰজ্বলন কৰা এইবিলাকো আচলতে মহিলা ভাগ ল'ব নালাগিছিল, কিন্তু এতিয়া বিশ্বায়নৰ প্ৰভাৱত টিভি বা এইবিলাকৰ প্ৰভাৱত পৰি এতিয়া আমি দেখিছো যে তেওঁলোকেও মেজি উৎসাহতে ধৰক কিন্তু গাঁও অঞ্চলত এতিয়াও মহিলাই মেজি জ্বলোৱা মেজি জ্বলোৱাই নহয়। আপুনি শুনি আচৰিত পাব যিটো নেকি ডেকা চাঙৰ যিটো বৈশিষ্ট্য আমাৰ মিচিংসকলৰ মৰংঘৰেই হওক বা কাৰ্বিসকলৰ জিৰ্গেদাম বা তেৰাঙেই হওক তাত আৰু ডিমাচাসকলৰ চামাদিয়ে হওক তাত এতিয়াও মহিলাৰ প্ৰৱেশ যেনেকৈ বৰপেটা কীৰ্তন ঘৰত মহিলাৰ প্ৰৱেশ নিষেধ তাতে একেবাৰে নাৰী মানে গাভৰু চাং বেলেগকৈ থাকিব পাৰে কিন্তু মহিলা একদম প্ৰৱেশ নিষিদ্ধ। সেইটো মানে বোধহয় নৈতিক নৈতিক কাৰণত মানে যাতে এটা কিছুমান নীতি নিয়ম আচলতে সেইটো আগৰ দিনৰ পৰম্পৰা ডেকা চাংটো অবিবাহিত যুৱকসকলে সাধাৰণতে যদিও ছিনিয়ৰ কিছু তেওঁলোকৰ বিভিন্ন কামত যুদ্ধ বিগ্ৰহ নৃত্য গীত গাঁও সুৰক্ষা বা এই বনৰীয়া জীৱ জন্তু বা আগতে পাহাৰীয়া জনগোষ্ঠীৰ মাজত ইটো ফুইদে সিটো ফুইদৰ মাজত হঠাৎ আক্ৰমণ কৰিছিলে, গতিকে সেইবিলাকৰ ক্ষেত্ৰত নাৰীসকলক সুৰক্ষা প্ৰদান কৰা আৰু যিহেতু পুৰুষসকলে তাতে তেওঁলোকে কিছুমান অশ্লীল ধৰ্মী কিছুমান গীত মাতৰ চৰ্চা কৰিছে আৰু আচৰিত পাব
যে এতিয়াও নামনি অসমৰ বড়োসকলৰ মাজতে হওক ৰাভাসকলৰ মাজতে হওক প্ৰায়বোৰ জনগোষ্ঠীৰ মাজত যেতিয়া ৰাতি এসপ্তাহ বা চাৰিদিন বা তিনিদিন যুৱকসকলে বা ডাং বৰলাসকলে যেতিয়া ৰাতি কটায় মানে ভেলাঘৰত ৰাতি কটায় সেই সময়ত নানান ধৰণৰ গীত মাত যেতিয়া অসমৰ নাৰীসকল সেইকাৰণে আঁতৰি থাকে আৰু যিটো বস্তু এতিয়া আমি আকৌ দেখিবলৈ পাইছোঁ লালিলাং বা আমাৰ যিটো ডিমুৰীয়া অঞ্চলৰ যিটো ভগালী উৰুকাত যিটো মানে সমূহীয়াভাৱে যিটো মাছ মৰা যিটো পৰম্পৰা তাতো আচলতে এটা সময়ত নাৰীসকলে ভাগ নলয় মাছ মাৰে বুলি ক'লে কিন্তু আজিকালি লৈছে এতিয়াতো মিডিয়াৰ যুগত ভাগ লৈছে অতিথিসকলেও গৈছে গতিকে কিছু মাৰ্জিতও কৰা হৈছে গতিকে কিছু এই চিৰা খুন্দা জলপান প্ৰস্তুত কৰা বা জনগোষ্ঠীসকলৰ ক্ষেত্ৰত মদ আদি আগতীয়াকৈ প্ৰস্তুত কৰা আপং আদি এইবিলাক হ'ল একেবাৰে নাৰীৰ এই ধৰণৰ ভেলাঘৰ সজোৱা কিবা কিবি চিকাৰ কৰা মাছ মাৰিবলৈ যোৱা এইবিলাক আছিলে পুৰুষৰ গতিকে অকণমান তেনেকুৱাকৈ ভগাই লৈছিলে আমি বাৰু বিয়াবোৰ কথা লাগিছোঁ ছাৰ বাইদেউ ধৰি লওক প্ৰথমে বাইদেউকে সোধোঁ উজনিৰ ফালে এই ধৰি লওক আমাৰ বয়সত ডাঙৰ ককায়েক ঘৰৰ ডাঙৰৰ লগত ঘৰৰ ডাঙৰ ল'ৰাৰ লগত বেলেগ এঘৰৰ ডাঙৰ ছোৱালী বিয়া হ'ব নাপায় ডাঙৰে সৰু এনেকুৱা ধৰণৰ বহা হেৰি আপোনাৰ মাঘ মাহত এনেকুৱা বিয়া বাৰু এনেকুৱা কিবা পৰম্পৰা আছে নেকি আমাৰ উজনি অসমৰ গাঁওসমূহত সাধাৰণতে এটা কথা কোৱা শুনো যে মাঘ মাহত ডাঙৰ ল'ৰাৰ বিয়া পাতিব নাপায় ডাঙৰ ছোৱালী বিয়া পাতিব নাপায় কাৰণটো কি বুলি ভাবা হয় মানে তেওঁলোকে কয় মাঘ মাহটো মতা মাহ বুলি ভাবে মতা মাহ বুলি তাৰপিছত আৰু মাঘ মাহত বহুতে ছোৱালী বিয়া দিবলৈও নিবিচাৰে এইটো মতা মাহ বুলি ভাবে কাৰণে নিবিচাৰে তাৰমানে তেতিয়া বোধ হয় মানে ধৰি লওক যিটো আপোনাৰ যিহেতু বিয়াৰ লগত যিহেতু আপোনাৰ সন্তান জন্মৰ কথাটো জড়িত হৈ থাকে গতিকে এটা এনেকুৱা বিশ্বাস আছে মতা মাহত যদি বিয়া বাৰু হয় ভৱিষ্যতেতো বংশধৰসকলৰ ক্ষেত্ৰত হয়তো কিবা অসুবিধা হ'ব পাৰে বা সংসাৰখনত আউল লাগিব বিয়াৰ ক্ষেত্ৰতো বহাগ উত্তম যদিও আমাৰ আজিকালি মাঘত মামনিৰ বিয়া ধৰণৰ কিবা অকণমান জনপ্ৰিয় এটা ছন্দ মিলাবৰ কাৰণে কৰিছে বহাগটোৱে বহাগতে পাতি যাওঁ বিয়া বহাগেই উত্তম আৰু মাঘটো ভোগৰ উৎসৱ আচলতে ভোগৰ উৎসৱ আনকি মাঘ মাহ মতা মাহ বুলি মতা মানুহে লোৱাৰ এৰী চাদৰ কাপোৰ আমাৰ গাঁৱত নলগাইছিলে তাঁতখন নলগাইছিলে এৰী চাদৰখন লগাবলৈ হ'লে পুহ মাহতে বিহুৰ দুদিনৰ আগত তাঁত বাতি কৰি থয় সেইটো এটা মানে আমাৰ মানে পৰম্পৰাভাৱে পুৰুষসকলক সন্মান কৰা পুৰুষসকলৰ আয়ুস বৃদ্ধিৰ কাৰণে মহিলাসকলে কামনা কৰে বুলি তেওঁলোকৰ গতিকে এই ধৰি লওক এই হেৰি আপোনাৰ মাঘ মাহত এই যিটো তাঁত বাতি কাঢ়ি থয় বুলি কয় এই সেইখন বৈ উলিয়াই নে নুলিয়াই তাঁত বাতি কৰিছিলে বব পাৰে পুহ মাহতে তাঁতখন যেনে তেনে বাতি কাঢ়ি লগাই থৈ দিব তাৰমানে তাঁতখন পুহতে লগালো আৰু মাঘলৈ থোৱা নাই এইটোতো আকৌ মন কৰিবলৈ কথা সাধাৰণতে দেখিলোঁ যে মাঘ মাহটো হিন্দু শাস্ত্ৰ মতেও পবিত্ৰ মাহ বা তেনেকুৱাকৈ আমাৰ আহিন প্ৰায়বোৰ উৎসৱ হয় আমাৰ ভাদত মহাপুৰুষে গোটেই তিথি হয় কিন্তু পুহটো সাধাৰণতে বহুত হিন্দু ব্ৰাহ্মণ্য বিধিমতে পুহ মাহটো নিষেধ বহুত কাম নকৰে পুহত আনকি নোখোৱাও নাখায় আগত যে খাব লাগে পুহত শুভ কাৰ্য নকৰে কিন্তু ইয়াত দেখিবলৈ পোৱা গৈছে যে পুহটো মংগোলীয় বা অন্যান্য জনগোষ্ঠীৰ গতিকে পুহ মাহ কিছুমান আৰু আছে জনগোষ্ঠী সমাজত এই ধৰি লওক তাতো ধৰি লওক নাৰীসকলৰ আপোনাৰ বোৱা কটাত যথেষ্ট পাৰ্গত জনগোষ্ঠীয় সমাজতো এনেকুৱা কিবা বিধি নিয়ম আছে নেকি যে পুহ মাহতে কিবা সাধাৰণতে বহাগ বিহুতহে গামোচা আদি বোৱাৰ কাৰণে নিয়ম নীতি বেছি মনা হয় আৰু ওৰে বছৰে বাৰ মাহে আচলতে জনগোষ্ঠীয় লোকবিলাকে মহিলাসকলে কিবা নহয় কিবা কিন্তু পবিত্ৰ ধৰক গোসাঁই ঘৰত দিয়া বা গুৰুজনক দিয়া বস্ত্ৰৰ কাৰণে চাগে কিছু কিছু নিয়ম নীতি চাগে থাকিব পাৰে এতিয়া বড়োসকলৰ মাজত যেনেকৈ এটা সময়ত হাংমা হাংচানি ফালি বুলি এটা আছিলে এইটো প্ৰেমিকাই সেই সময়ত চাগে বিশেষকৈ এটা মাহত বুব লাগে বা আগবেলা বা পিছবেলা
এনেকুৱা চাগে কিছুমান নীতি নিয়ম থাকিব পাৰে। আৰু ধৰক মই জনাত মৰাণসকলৰ মাজত যিটো মগুৱা কবচ, এইবিলাক বোৱাৰ ক্ষেত্ৰতো চাগে মাহৰ কথা বা দিন বাৰৰ কথা, বিশেষকৈ দিন বাৰ মানে খৰবাৰ বা মঙলবাৰ শনিবাৰ এইবিলাক প্ৰায়বোৰ মানে এইবিলাক যাদু ধৰ্মীয় যিবিলাক বস্ত্ৰ আদি প্ৰস্তুত কৰাৰ ক্ষেত্ৰত মানে বাছিলোঁ। আৰু এইখিনিতে আকৌ এটা মন কৰিবলৈ কথা, সাধাৰণতে মাঘ বিহুটো প্ৰায়বোৰ জনগোষ্ঠীয়ে মাঘ বিহুটো পুহ আৰু মাঘৰ দোমাহীত কৰে, কিন্তু বহাগ বিহুত আমাৰ দুই ধৰণৰ উৎসৱ মানে তিথিত পালন কৰে। মৰাণসকলে তো এই দহ দিন পোন্ধৰ দিন পিছত তেওঁলোকে ধৰ্ম হুঁচৰি পালন কৰে, এইটো বেলেগ কথা। কিন্তু দিউৰী, সোণোৱাল কছাৰী, আনকি তিৱা সম্প্ৰদায়লৈকে, তিৱা, দিউৰী, সোণোৱাল কছাৰী এইবিলাক প্ৰায়বোৰ জনগোষ্ঠী, আনকি আহোমীয়, খুব সম্ভৱ যে এইবাৰ বহাগ মাহটো যি বাৰতে আৰম্ভ নহওক তেওঁলোকে দুদিন তিনিদিন চাৰিদিন প্ৰথম বহাগৰ বুধবাৰেহে মঙলে উৰুকা বুধে মানে বিহু। এই যিটো আমাৰ বৈদিক যিটো মানে আমাৰ পঞ্জিকা সেইমতে নহয়,